আচ্ছা, বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী এজন ঠিক কৰাৰ কাৰণে ইতিমধ্যে আমি বহুদূৰ আগুৱাই গৈছোঁ আৰু কালি যিহেতু নিৰ্বাচনী দিন ঠিক কৰিলে, গতিকে এতিয়া আমাৰ সেইটো চূড়ান্ত ৰূপ দিয়াৰ কাৰণে আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ নেতৃত্বত গোটেইখিনি ৰাজনৈতিক দলৰ লগত কথা বাৰ্তা চলি আছে আৰু খুব কম দিনৰ ভিতৰতে ইয়াক চূড়ান্ত ৰূপ পাব। গতিকে আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দল আশাবাদী যে এইবাৰ বিজেপি বিৰোধী শক্তি একত্ৰিত হৈ ৰাজ্যসভাৰ যি এখন পদ আমি লাভ কৰিব পাৰোঁ, যি সংখ্যা আমাৰ হাতত আছে, গতিকে সেই সংখ্যাৰে এজন ৰাজ্যসভাৰ প্ৰাৰ্থী জয়যুক্ত কৰি আমি দিল্লীলৈ পঠিয়াম। চাওক, পদ এটাই এটাই পদ আৰু এটা এটা পদে আমি জিকিব পাৰিম। এই ক্ষেত্ৰত UDFএ আশাবাদী, তেওঁলোকে তেওঁলোকৰ ফালৰ পৰা কেণ্ডিডেট হোৱাটো বিচাৰিছে। আমি তেওঁলোকক সন্মান জনাইছোঁ আৰু আমি কৈছোঁ আহক একেলগে বহি আমি আলোচনা কৰোঁ। আৰু ইতিমধ্যে প্ৰথম লানি আলোচনা হৈও গৈছে। কংগ্ৰেছেও আমি আশাবাদী যে আমাৰ ফালৰ পৰা এজন প্ৰাৰ্থী হ'ব লাগে। গতিকে অখিল গগৈ ডাঙৰীয়াই হওক বা মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই হওক, তেখেতসকলৰ লগত আমি কথা পাতিছোঁ। গতিকে সকলোৱে আশাবাদী, আশা কৰাটোতো ভুল নহয়, আশা কৰিব পাৰে। গতিকে আমি একেলগে যেতিয়া বহিম তেতিয়াহে এটা চূড়ান্ত সিদ্ধান্ত হ'ব। গতিকে এইটো আকৌ ঠিক যে UDFএ আশা কৰিলেও, কংগ্ৰেছে আশা কৰিলেও, অখিল গগৈ ডাঙৰীয়াৰ কিবা কথা থাকিলেও, মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াৰ কিবা কথা থাকিলেও, এটা কথা কিন্তু সকলোৱে কয় যে আমি একেলগে এইবাৰ প্ৰাৰ্থী দিম। গতিকে সেইটো যিটো নিয়ত বুলি কয় যে আমাৰ নিয়ত ঠিক, আমি একেলগে প্ৰাৰ্থী দিম, গতিকে নিয়তত আছোঁ। গতিকে সেই প্ৰাৰ্থী আপোনালোকে নিশ্চিতভাৱে খুব কম দিনৰ ভিতৰত, এইটোৰ কাৰণে বেছি দিনৰ নালাগে, খুব কম দিনৰ ভিতৰত বৈঠক এখন হ'ব আৰু সেই বৈঠকতে সিদ্ধান্ত চূড়ান্ত হ'ব যে কোন প্ৰাৰ্থী আমাৰ হ'ব। চাওক, বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী এজন ঠিক কৰাৰ কাৰণে ইতিমধ্যে আমি বহুদূৰ আগুৱাই গৈছোঁ আৰু কালি যিহেতু নিৰ্বাচনী দিন ঠিক কৰিলে, গতিকে এতিয়া আমাৰ সেইটো চূড়ান্ত ৰূপ দিয়াৰ কাৰণে আমাৰ ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ নেতৃত্বত গোটেইখিনি ৰাজনৈতিক দলৰ লগত কথা বাৰ্তা চলি আছে আৰু খুব কম দিনৰ ভিতৰতে ইয়াক চূড়ান্ত ৰূপ পাব। গতিকে আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দল আশাবাদী যে এইবাৰ বিজেপি বিৰোধী শক্তি একত্ৰিত হৈ ৰাজ্যসভাৰ যি এখন পদ আমি লাভ কৰিব পাৰোঁ, যি সংখ্যা আমাৰ হাতত আছে, গতিকে সেই সংখ্যাৰে এজন ৰাজ্যসভাৰ প্ৰাৰ্থী জয়যুক্ত কৰি আমি দিল্লীলৈ পঠিয়াম। চাওক, পদ এটাই এটাই পদ আৰু এটা এটা পদে আমি জিকিব পাৰিম। এই ক্ষেত্ৰত UDFএ আশাবাদী, তেওঁলোকে তেওঁলোকৰ ফালৰ পৰা কেণ্ডিডেট হোৱাটো বিচাৰিছে। আমি তেওঁলোকক সন্মান জনাইছোঁ আৰু আমি কৈছোঁ আহক একেলগে বহি আমি আলোচনা কৰোঁ। আৰু ইতিমধ্যে প্ৰথম লানি আলোচনা হৈও গৈছে। কংগ্ৰেছেও আমি আশাবাদী যে আমাৰ ফালৰ পৰা এজন প্ৰাৰ্থী হ'ব লাগে। গতিকে অখিল গগৈ ডাঙৰীয়াই হওক বা মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই হওক, তেখেতসকলৰ লগত আমি কথা পাতিছোঁ। গতিকে সকলোৱে আশাবাদী, আশা কৰাটোতো ভুল নহয়, আশা কৰিব পাৰে। গতিকে আমি একেলগে যেতিয়া বহিম তেতিয়াহে এটা চূড়ান্ত সিদ্ধান্ত হ'ব। গতিকে এইটো আকৌ ঠিক যে UDFএ আশা কৰিলেও, কংগ্ৰেছে আশা কৰিলেও, অখিল গগৈ ডাঙৰীয়াৰ কিবা কথা থাকিলেও, মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াৰ কিবা কথা থাকিলেও, এটা কথা কিন্তু সকলোৱে কয় যে আমি একেলগে এইবাৰ প্ৰাৰ্থী দিম। গতিকে সেইটো যিটো নিয়ত বুলি কয় যে আমাৰ নিয়ত ঠিক, আমি একেলগে প্ৰাৰ্থী দিম, গতিকে নিয়তত আছোঁ। গতিকে সেই প্ৰাৰ্থী আপোনালোকে নিশ্চিতভাৱে খুব কম দিনৰ ভিতৰত, এইটোৰ কাৰণে বেছি দিনৰ নালাগে, খুব কম দিনৰ ভিতৰত বৈঠক এখন হ'ব আৰু সেই বৈঠকতে সিদ্ধান্ত চূড়ান্ত হ'ব যে কোন প্ৰাৰ্থী আমাৰ হ'ব।